নমে সেবায় জয় মাতৃ। নমস্কার প্রিয় বন্ধু বান্ধবীসকল, সর্বপ্রথমে মোৰ জ্ঞানজ্যোতি চেনেলে আপোনালোকক স্বাগতম জানাইছো। আজি এটা নতুন ভিডিও এটা লৈ মই আপোনাৰ ওচৰলৈ আহিছো। আজি মই খানাপাৰাত অনুষ্ঠিত হৈ থকা হুনাৰ হাটৰ মেলাৰ বিষয়ে কিছু দেখুৱাই আছো। আহক মুহূৰ্তে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব। ইয়াত কোন মানে দেশৰ পৰা দোকান আহিছে বা কি দেশৰ পৰা দোকান আহিছে মন্দিৰ বুলি দেখুৱাই আছো আপোনালোকক। যিমান পাৰে মুহূৰ্তে সময় উলিয়াই ভিডিঅ'টো চাব, শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, লগতে থকা নটিফিকেশ্যন বেলটো দেখুৱাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে সোনকালে চাব পাৰে। আহক এতিয়া মই আপোনালোকক এই মেলাখনৰ কিছু অংশ দেখুৱাই আছো। বহুতো মানুহ আহিছে ইয়াত আজি। এইবোৰ দোকানবোৰ চাই লওক। বিভিন্ন ঠাইৰ পৰা ইয়াত দোকানবোৰ আহিছে, আহি খুবেই ভাল লাগিছে। এয়া আছিল প্ৰিয় বন্ধু বান্ধৱীসকল হুনাৰহাট মেলা। এইখিনি আছিল মোৰ আজিৰ ভিডিঅ'টো। এইখিনি কৈ মই আজি আপোনালোকৰ পৰা বিদায় ললোঁ। মই নমে শিৱাই জয় মা কালী, নমস্কাৰ।